দিছোঁ ইয়াত দিছোঁ অকমান নিমখ এতিয়া এইখিনি আমি বইল কৰি ল'ম দুটা হুইসেল দি প্ৰেসাৰ কুকাৰ ঢাকনিখন মাৰি দিছোঁ বইল কৰা আলুখিনি এতিয়া ভালকৈ পিটিকি ল'ম বইল কৰি লোৱা কণী দুটা আমি দুফাল কৰি কাটি ল'ম আপুনি বিচাৰিলে চাৰিফালো কৰিব পাৰে এতিয়া এটা কেৰাহীত দি দিছোঁ তেল তেল গৰম হ'লে আমি দি দিম পিয়াজখিনি এতিয়া দি দিছোঁ আদা নহৰু পেষ্ট পিয়াজখিনি ভজা হ'লে আমি আলুখিনি দি দিম ইয়াতে দি দিম 1 টিস্পুন নিমখ আৰু দি দিছোঁ 1 টিস্পুন গৰম মছলা তাৰ পাছত দি দিছোঁ লাল মিৰ্চ পাউডাৰ দি দিছোঁ আধা টিস্পুন চাট মছলা কুটি থোৱা বাদামখিনিও দি দিছোঁ এতিয়া এইখিনি আমি ভালকৈ মিক্স কৰি ল'ম এতিয়া আমি আলুখিনি লৈ এনেকৈ প্ৰেছ কৰি ল'ম তাত এনেকৈ কণী এফাল লৈ ল'ম এতিয়া আমি কণী টুকুৰা ভালকৈ কভাৰ কৰি ল'ম এতিয়া বনাই লোৱা চপটো আমি ময়দাৰ ঘোলত এনেকৈ ডুবাই ল'ম ভালকৈ তাৰ পাছত হেতু কৰ্নফ্লেক্সৰ গুড়াত কোট কৰি ল'ম এই ষ্টেপটো আমি আকৌ এবাৰ ৰিপিট কৰিম এনেকৈ কৰিলে কোটিংটো বহুত ক্ৰাঞ্চি হয় এতিয়া আমাৰ চপ ফ্ৰাই কৰিবলৈ ৰেডি হৈ গ'ল কেৰাহীত লৈ লৈছোঁ অলপ তেল গৰম হ'লে আমি তাতে চপ এটা দি দিম এইটো এতিয়া আমি মিডিয়াম টু হাই ফ্লেমত ভালকৈ ফ্ৰাই কৰি ল'ম আমাৰ চপটো ভালকৈ ফ্ৰাই হৈ গৈছে এতিয়া কেৰাহীৰ পৰা উলিয়াই দিওঁ এতিয়া চাটনি বনাবলৈ আমি ধনিয়া পাত লৈ লৈছোঁ 6-7 ফুটা নহৰু লগতে দিছোঁ আদা এটুকুৰা নিমখ দিছোঁ সোৱাদ অনুসৰি দি দিছোঁ 4টা কেঁচা জলকীয়া এয়া চাওক আমাৰ চপ আৰু গ্ৰীণ চাটনি ৰেডি হৈ গ'ল এই ৰেচিপিটো ঘৰত এবাৰ নিশ্চয় ট্ৰাই কৰিব ভিডিঅ'টি ভাল লাগিলে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব ধন্যবাদ